Dibrugarh Dikomot Nikha Bhoyankar Puristiti Arukhir Sokur Honmukhote Jolai Diya Hol Arukhir Bahon Grihamantri Amit Shahor Agomonor Prakkhyonot Agnigorbha Dikom Pot Durghotona Kendra Kori Srishti Hoy Uttapta Puristiti Protibad Niyontronor Babe Arukhir Khunnoloi Guli Chalona নগাঁওৰ ডিমৰুগুৰিত নিশা ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে মৃত্যু তিনি যুৱকৰ স্কুটি আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষৰ ফলত হোকাবহ দুৰ্ঘটনা মৃতদেহ লৈ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ একাংশ যুৱকৰ উত্তেজিত ৰাজ্যৰ যান বাহন আৰক্ষীৰ বাহনতো আক্ৰমণ গুৱাহাটীৰ জিএছ ৰোডৰ ষ্টাৰ বাক্সৰ মেনেজাৰক চুৰিকাঘাত স্কুটি দহাত দুই দুৰ্বৃত্তই চোকা অস্ত্ৰেৰে আক্ৰমণ কৰে মেনেজাৰ ভাস্কৰ জ্যোতি দাসক নিশা ৰেষ্টুৰাঁ বন্ধ কৰি ঘৰলৈ উভতাৰ পথত আক্ৰমণ সংকটজনক অৱস্থাত জিএমচিএইচত ভৰ্তি ভাস্কৰ জ্যোতি দাসক কামাখ্যা দিল্লী অভিমুখী নৰ্থ ইষ্ট এক্সপ্ৰেছত গুলীচালনা নিউ জলপাইগুৰিত সংঘটিত গুলীচালনাত নিহত এজন লোক মৃত লোকজনৰ কাষত উদ্ধাৰ এটা পিষ্টল বৰ্তমানলৈ উদ্ধাৰ হোৱা নাই লোকজনৰ পৰিচয় বিশ্ব ৰেকৰ্ডৰ বাবে অহা বিহুৱা বিহুৱতীৰ হাহাকাৰ নিশা গুৱাহাটীত সোমোৱাৰ পিছতে আলৈ আথানি বিহুৱা বিহুৱতীৰ থকা ঠাই নাপাই দুপৰ নিশালৈ ৰাজপথতে কটাবলগীয়া হল বিভিন্ন জিলাৰ পৰা অহা শিল্পীসকল আজি ডিব্ৰুগড়ত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বিশাল জনসভা মানকটা খেলপথাৰৰ পৰা ভাৰ্চুৱেলি ভূমিপূজন আৰু আধাৰশিলা স্থাপন কৰিব বিজেপিৰ আঞ্চলিক কাৰ্যালয়ৰ সোমবাৰে উত্তৰ পূবলৈ অহা অমিত শ্বাহে নিশাটো কটালে চীন সীমান্তৰ কিউইটুত